Hello everyone, welcome back to my YouTube channel. Ki khobor apnalokor so aji moi apnalokor logot yakhni pulao recipe share korim. So mor video to last loke sai thabo. প্রথমতে এটা কুকারত রিফাইন্ড অয়েল দিম আৰু অয়েলখিনি গৰম হোৱাৰ পিছত আমি চপড অনিয়নখিনি এড কৰিম অলপমান ভুনাৰ পিছত আমি জিঞ্জাৰ গার্লিক পেস্ট এড কৰিম আৰু তাৰ পিছত আমি গুটা গৰম মছলা এড কৰিম তেজপাত দারচিনি আৰু ইলাইচি আৰু তাৰ পিছত মটনখিনি এড কৰিম মটনখিনি মই 2 আৱৰ্স মান মেৰিনেট কৰি থৈছিলোঁ আৰু ইয়াতে মই দৈ এড কৰিছোঁ চিলি পাউডাৰ হালদি পাউডাৰ জিৰা পাউডাৰ ধনিয়া পাউডাৰ আৰু গৰম মছলা পাউডাৰ এড কৰি পেলাই মই মেৰিনেট কৰি থৈছিলোঁ তাৰ পিছত এতিয়া এখিনি ইয়াতে এড কৰি দিম অলপমান ভুনাৰ পিছত আমি নিমখ এড কৰিম আৰু তাৰ পিছত ঢাকনখন মাৰি দিম প্ৰথমতে 4-5 টা মান চিটি মৰাৰ পিছত যেতিয়া সিজি যাব তাৰ পিছত আকৌ এবাৰ আমি ঢাকনখন খুলি চাউল এড কৰিম আৰু এয়া জহা চাউল হয় জহা চাউল এড কৰিম তাৰ পিছতে আমি নিমখ অলপ এড কৰিম যেহেতু মটনখিনি নিমখ এড কৰা আছিলে তো সেইটো কাৰণে আমি এতিয়া আনটা জনহৰিয়ে ইয়াত নিমখ এড কৰিছোঁ তাৰপিছত ঢাকনখন মাৰি দিয়াৰ পিছত তিনিটা চিটিৰ পিছত আমি ঢাকনখন খুলি পেলাই গৰম গৰম চাৰ্ভ কৰিম ইয়াত দেখিছেনে আমাৰ মটন ইয়াখনি পোলাও ৰেডি হৈ গ'ল আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব কমেণ্ট ছেকশ্যনত জনাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই